বৰ্তমান নিৰ্বাচনৰ বতৰ, দল সংগঠনৰ মাজত ব্যাপক উল্লাস। 126টা সমষ্টি চাবলৈ গ'লে ভোটাৰ তথা দল সংগঠনৰ নেতাসকলৰ বাবে নিজৰ নিজৰ সমষ্টিটো বিশেষ হয়। তাৰ ভিতৰতো কেতিয়াবা কেতিয়াবা এটা ৰাতিৰ ভিতৰতে কোনো কোনো এটা বিশেষ সমষ্টি চৰ্চালৈ আহি যায়। ইয়াৰ ভিতৰতে এটা বিশেষ সমষ্টি মৰিয়নি সমষ্টি। 2021 বিধানসভা নিৰ্বাচনৰ বাবে প্ৰতিটো ৰাজনৈতিক দলে নিজৰ নিজৰ পচন্দৰ প্ৰাৰ্থী নিক্ষেপ কৰিছে। ভাৰতীয় জনতা পাৰ্টীয়ে তিতাবৰৰ 101 নং সমষ্টি মৰিয়নিৰ পৰা ৰমণী তাঁতিক যুদ্ধত আগুৱাই দিছে। তাৰ বিপৰীতে কংগ্ৰেছৰ পৰা ৰূপজ্যোতি কৰ্মী। 2011ত ৰূপজ্যোতি কৰ্মীৰ প্ৰতিদ্বন্দ্বী আছিল AITCৰ প্ৰাৰ্থী অলক ঘোষ, আৰু অলক ঘোষে ভোট পাইছিল 28,696। তাৰ বিপৰীতে ৰূপজ্যোতি কৰ্মীয়ে 7,058টা ভোট বেছিকৈ পাই মৰিয়নি দখল কৰিছিল। পিছত 2016ত আকৌ ৰূপজ্যোতিয়ে 36,701 ভোট লৈ আকৌ অলক ঘোষক হৰুৱাবলৈ সক্ষম হৈছিল। 2016ত অলক ঘোষৰ পাৰ্টি আছিল NCP। 2021 শাসকীয় দল BJPয়ে প্ৰক্ষেপ কৰিছে ৰমণী তাঁতিক। ৰমণী তাঁতিক পৰাভূত কৰিবলৈ কংগ্ৰেছৰ ফালৰ পৰা ৰূপজ্যোতি কৰ্মী আৰু নতুন ৰূপত আকৌ অলক ঘোষ। এইবাৰ অলক ঘোষৰ পাৰ্টিও নতুন, অসম জাতীয় পৰিষদ। অসমত কা আন্দোলনৰ পিছতে দুটা ৰাজনৈতিক দলৰ পদাৰ্পণ ঘটিছে। এটা অসম জাতীয় পৰিষদ, যিটো দলৰ পৰা ঘোষে টঙালি বান্ধিছে, আৰু আনটো ৰাইজৰ দল। মৰিয়নি দখল কৰিবলৈ আগবাঢ়ি আহিল দলটোৰে সভাপতি অখিল গগৈ। কিন্তু ইয়াৰ পৰাই আৰম্ভ হ'ল মৰিয়নিৰ খেল। কিছু কাৰিকৰী বিজুতিৰ বাবে অলক ঘোষৰ মনোনয়ন বাতিল হ'ল, লগতে অভিযোগ তেওঁ হেনো চৰকাৰী চাকৰিয়াল, চাকৰিৰ পৰা অব্যাহতি দিয়া নাই প্ৰশাসনে। ইফালে আকৌ ৰাইজৰ দলৰ কাৰাৰুদ্ধ সভাপতি অখিল গগৈয়েও ঠিৰাং কৰিছে তেওঁ হেনো মৰিয়নিৰ পৰা প্ৰতিদ্বন্দ্বিতা নকৰে। তাৰ একমাত্ৰ কাৰণ দৰ্শাইছে BJP দলক পৰাভূত কৰা। ৰাইজৰ দলৰ হৈ ভাস্কৰদিয়ে জানিবলৈ দিয়ে মৰিয়নি সমষ্টিত অখিল গগৈৰ বিজয় নিশ্চিত হোৱাৰ পিছতো BJP চৰকাৰক পৰাভূত কৰিবলৈ মৰিয়নিৰ BJP প্ৰাৰ্থীগৰাকীক হৰুৱাবলৈ এই সিদ্ধান্ত। বুজি হ'লে একো নাপালোঁ, BJPৰ প্ৰাৰ্থীজন বাৰু হাৰিলেই, জিকিব কোন? ৰূপজ্যোতি কৰ্মী? ৰূপজ্যোতি কৰ্মী জিকিলে কি হ'ব? কাৰণ তেওঁতো মনোনয়ন দাখিল কৰিব যাওঁতে ৰাজহুৱাকৈ কৈয়ে দিছে, মই অকল মোৰ সমষ্টিৰ মানুহখিনিক জানো, চিনো, বুজো, মই কোনো অখিল লুৰিণক চিনি নাপাওঁ। অৱশ্যে এটা কথা ক'ম, এইবোৰ সিদ্ধান্ত আগেয়ে ল'ব লাগে। অখিল গগৈ মৰিয়নিৰ পৰা খেলিম বুলি কোৱাই মৰিয়নিবাসী ৰাইজৰ মাজত ৰাইজৰ দলৰ সমৰ্থকসকল উৎসাহিত হৈছিল। এতিয়া আকৌ তেওঁ নেখেলা প্ৰস্তাৱটোৱে আকৌ হিতে বিপৰীত বুদ্ধি নল'লেই হ'ল। অৰ্থাৎ সমৰ্থকসকলে যদি ভাবুক হৈ ৰাইজৰ দল ত্যাগ কৰে, কোনে জগৰীয়া হ'ব? সেইসমূহ ভোট কাৰ পক্ষত যাব, সময়লৈ অপেক্ষা কৰিব লাগিব, অৰ্থাৎ 2 মে'। ধন্যবাদৰে বিপুল মজুমদাৰ, গুৱাহাটী।